নিমাতী মোৰ প্ৰথম ঠিকনা। দুষ্ট শৈশৱ এটাই এৰাল চিঙা আবেলি চকু খোলা কৰি এদিন নদীত সাঁতুৰিছিলোঁ। দুষ্ট শৈশৱ এটাই এৰাল চিঙা আবেলি চকু খোলা কৰি এদিন নদীত সাঁতুৰিছিলোঁ। যতৰে সূতা টানি নচুৱাই থকা চেৰেকীৰ দৰে নিতুল আবেগ এটাই মোক নচুৱাইছিল। মই উলাহতে নাচিছিলোঁ। উল্লাসৰ হেন্দালেদি একলা দুকলাকৈ বাঢ়ি গৈছিল মোৰ শৈশৱ। সাঁতুৰি নাদুৰি আজৰি আনিছিলোঁ যৌৱন। যৌৱন পলা হৈ ফুলিছিল, জুই হৈ জ্বলিছিল আকাশ। তেজৰ চেঁচাই চেঁচাই বুকুত নদীৰ কল্লোল। যৌৱন পলা হৈ ফুলিছিল, জুই হৈ জ্বলিছিল আকাশ। তেজৰ চেঁচাই চেঁচাই বুকুত নদীৰ কল্লোল। নদীৰ নৈসৰ্গত শিকিছিলোঁ জীৱনৰ প্ৰথম বৰ্ণমালা। নদীৰ নৈসৰ্গত শিকিছিলোঁ জীৱনৰ প্ৰথম বৰ্ণমালা। ঘাটুৱৈ সন্তান মই, নিমাতী মোৰ প্ৰথম ঠিকনা। য'ত ডিঙা মেলি ৰৈ থাকে ক্ষুধা, এইমাত্ৰ আহিব যোৰহাট নিমাতীৰ যাত্ৰীবাহী বাছ। আহিলেই মেলি দিম জীৱনৰ বৰ্ণময় ঐশ্বৰ্যৰে অভিলাষী নাও। গাই যাম ভাটিয়ালি ৰাগ, গাই যাম ভাটিয়ালি ৰাগ, গাই যাম ভাটিয়ালি ৰাগ।